অর্থাৎ দেশৰ ৰাজনীতিৰ অভিকেন্দ্ৰ হৈ পৰিছে গুৱাহাটী গুৱাহাটীৰ হোটেলত এতিয়া চলিছে সরকার ভঙা পটাৰ অংক মহাৰাষ্ট্ৰত থৰক বৰক এতিয়া উদ্ধৱ ঠাকৰেৰ সরকার হঠাৎ দেশবাসীৰ দৃষ্টি নিবদ্ধ হৈছে গুৱাহাটী গুৱাহাটী হৈ পৰিল দেশৰ ৰাজনৈতিক অভিকেন্দ্ৰ হোটেল রেডিশন ব্লুত মহারাষ্ট্র সরকার ভঙা পতার বৃহৎ খেল মহারাষ্ট্রত উদ্ধব ঠাকরের মহাবিকাশ আঘাড়ি সরকারের ভেটি থরক বরক করে মহারাষ্ট্র সরকারের নগর উন্নয়ন আর গড় কাপ্তানি মন্ত্রী তথা শিবসেনার নেতা একনাথ শিন্দের নেতৃত্বত গুয়াহাটীত বাহর পাতিছে ৪২গৰাকী শিবসেনার বিধায়কে বুধবারে পুয়ায় সুরতর পৰা বিমান যোগে গুৱাহাটী পাইহি মহাৰাষ্ট্ৰৰ বিসম্বাদী বিধায়কৰ দলটো ৪০গৰাকী বিসম্বাদী বিধায়কক নেতৃত্ব দি গুৱাহাটীত ভৰি দিয়ে একনাথ শিন্দেৰ ঘোষণা আমি আগুৱাই নিম বালা চাহেবৰ হিন্দুত্ব मौजूद है हाँ, लगा, आगे और सभी लोग जो है हम बाला साहब ठाकरे जी का जो हिंदुत्व है हाँ, इस और उनकी जो भूमिका है उसको हम लोग आगे ले जाना चाहते हैं महाराष्ट्र मंत्री विधायक और दलटर बाबे बरछार विमान बंदर हाजू आसिल बस দলটোৱে বাছযোগে যাত্ৰা কৰে পূৰ্বে ৫০টাকৈ কোঠা বুক কৰি ৰখা মহানগৰীৰ হোটেল ৰেডিশন ব্লুলৈ লক্ষণীয়ভাৱে পুৱাই গুৱাহাটী বিমান বন্দৰ পোৱা মহাৰাষ্ট্ৰৰ বিধায়কৰ দলটোক আদৰে বিজেপিৰ সাংসদ পল্লৱ লোচন দাস বিধায়ক সুশান্ত বৰগোহাঁয়ে পৰৱৰ্তী সময়ত আৰু দুজন বিধায়ক গুৱাহাটী পাইহি একনাথ শিন্দেৰ সৈতে বিসম্বাদী বিধায়কৰ সংখ্যা ৪২লৈ বৃদ্ধি দুপৰীয়াৰ ভাগলৈ শিন্দেৰ দাবী তেওঁৰ সৈতে আছে ৪৬গৰাকী বিধায়ক ৩৯গৰাকী শিৱসেনাৰ বিধায়কৰ লগতে ৭গৰাকী নিৰ্দলীয় সমৰ্থন আগবঢ়াইছে একনাথ শিন্দেলৈ গুৱাহাটী অভিমুখে যাত্ৰা কৰিছে আৰু ৪জন বিসম্বাদী বিধায়কে মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ এই বৃহৎ উত্থান পতনৰ খেলত এতিয়া দেশবাসীৰ কৌতূহল দুগুণে বৃদ্ধি পাইছে কিয়নো হোটেল ৰেডিশন ব্লুত মহাৰাষ্ট্ৰৰ ৪২গৰাকী বিসম্বাদী বিধায়কক সাক্ষাৎ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জনাই জানে যিকোনো ধৰণৰ ৰাজনৈতিক সংকটৰ পৰিত্ৰাণৰ উপায় দিব পাৰে উত্তৰ পূবৰ চাণক্য হিমন্ত বিশ্ব শৰ্মাই অৱশ্যে এই সন্দৰ্ভত কোনো ধৰণৰ ৰাজনৈতিক মন্তব্যৰ পৰা বিৰত থাকে অসমৰ মুখ্যমন্ত্ৰীগৰাকী নিউজ ডেস্ক ৰিপৰ্ট News18, Assam North Eastত